जय गुरु शंकर हर बगना कर जाकिरी नाही के उपाम तुहारी शरणे रेनु हत कौती बारेक करु हो प्रणाम उबारेक करु हो प्रणाम। ये तुमारे तुमाके हे लागी उद बेग करे मन शंख चक्र गदा पद्म ढाका नारायण ओ कंस भये कांपे अज्ञानीर मूर बुक एते कबुलिया भोला दैवकी নিচুক ও হেন শুনি হাসি মাতি লন্ত্র চক্রপাণী অ উপরিজন মর কথা শুনা দুয়ো প্রাণী অ পূর্বতয় আসিলা তুমি পিনছি নামে সতি অ বসুদেব আসিলা সূত্র পা প্রজাপতি ও সৃষ্টি করিবা কব মা দুই কুয়া দেখিলা শুনি দুয়ো পানি ঘুর তপয়া চরিলা ও সহিলা হাহিম মহা রৌদ্র বৃষ্টিপাত ও বায়ু ভক্ষি থাকা কত ভুঞ্জি পকাপাত ও আরাধিলা মুখ তপ করিয়া হরিষ ও বহি গইল দিব্য বারো হাজার বরিষ ওই রূপে দেখা দিয়া বুলু লোয়া বর ও বুলা হাপুত্রক হৌক তুমি সমসর ওই হৌক বুলি মই গইলু বড় দিয়া ও নুখুজিলা মুখ্য মুত মুহিলে কমায়া ও লোক নেদেখি মূর সমরূপে গুণে পিঞ্চি গর্ভ নামে পুত্র ভৈলু আপুনে ও অদিতি কশ্যপ পাশে ভৈলা তুরা দুই ও সিজন্মিতু উপজিলু বামনরু পহুই অ তৃতীয় জন্মতয়াবে নিজ রূপ ধরি ও উপজিলু তোমাত সত্যক রক্ষা করি ও ব্রহ্মরূপে চিন্তা নুহি করা পুত্র স্নেহ ও ই জন্মে অবশ্যে মুখ্য পাইবা এরি দেহ ও কংসক সংকিয়া যেবে শুনিও পায় ও থয়ুনিয়া মুক গোকুলত পলুয়াই ও উপজীবে যুগ মায়া যশুদার ঘরে ও মুক থয়া তাঙ্ক লয়া আশিও সত্রে ও এহি বুলি তা সম্বাক বিষ্ণু ভৈলা চুপ অ দুই হন্তর আগত ভৈলন্ত শিশুরূপ অ কৃষ্ণর আদর্শ পাশে বহুদেবে শুনি অ ভাগিল নিহলতান পাওয়ার আপুনি অ পুত্রক কুলাত লয়া বজাইবে খুঁজতে অ উপজিল যুগ মায়া যশুদা হন্তে ও পালি পোহরিয়া নগরিয়া দাড়িজন ও দেবীর প্রভাবে সবে ভৈলায় অচেতন ও নিন্দ্রা গয়া পড়িল যত এক আছে রক্ষি জাগি যিবা আছে সিও নেদেখি লয় আখি অ বিহত কপাত মাতি আতু পতংকারে ও দ্বারসব বান্ধি আছে লোহার হাঙ্গারে ও দেখি বসুদেবক আপুনি সুতেদার সূর্য দর্শনে যেন গুছে অন্ধকার ও পালি পহরিয়া সবু নজানিল কে অ কৃষ্ণক কুলান্ত লয়া
জান্ত বহুদে। জগতৰ ঈশ্বৰে এই ভূমিভাগত এই পৃথিৱীত কিয়নো জন্ম ল'লে? ভাগৱতৰ দশম স্কন্ধত এই কথা শুকদেৱ স্বৰূপ গুৰুজনে পৰীক্ষিত নামৰ শিষ্যক শ্ৰৱণ কৰাইছে যে ব্ৰহ্মাক যেতিয়া সৃষ্টিকৰ্তাৰ দায়িত্ব অৰ্পণ কৰা হ'ল, ব্ৰহ্মাই তেতিয়া প্ৰজাপতি সুতপা নামৰ আৰু পিঞ্চি নামৰ এগৰাকী দেৱীক সৃষ্টি কৰিলে। দুয়োজনক সৃষ্টি কাৰ্যত মনোনিৱেশ কৰিবৰ কাৰণে আজ্ঞা কৰা হ'ল। দুয়োজনে সৃষ্টি কেনেকৈ কৰিব লাগিব এইবুলি জগতৰ ঈশ্বৰক দিব্য 12,000 বছৰ তপস্যা কৰিলে। কঠোৰ ব্ৰত তপ সাধন কৰি বহুত সময় সেইদৰে তপস্যা কৰাত জগতৰ হৰি আহি দিব্য ৰূপেৰে তেওঁলোকক দৰ্শন দিলে। জগতৰ ঈশ্বৰৰ যি মনোহৰ ৰূপ, এই ৰূপক দৰ্শন কৰি সুতপা প্ৰজাপতি আৰু পিঞ্চি নামৰ দেৱীগৰাকী তেওঁৰ ৰূপত ভুল গ'ল। তেওঁৰ ৰূপৰ যি মায়াময় সত্তা, এই সত্তাত মোহিত হয়। তেওঁলোকেনো কি উদ্দেশ্যেৰে ঈশ্বৰক তপস্যা কৰিছিলে তাকে পাহৰি থাকিলে। যেন জগতৰ ঈশ্বৰ বিষ্ণুৰ মায়াই তেওঁলোকক মোহিত কৰিলে। জগতৰ ঈশ্বৰে ক'লে যে তোমালোকে মোৰ পৰা এতিয়া বৰ ল'ব পাৰা। এইবুলি ক'লত দুয়োজনে ক'লে যে তুমি সমপুত্ৰৰে যাতে আমি পিতৃ মাতৃ হ'ব পাৰোঁ। জগতৰ ঈশ্বৰ পৰম ব্ৰহ্ম পৰমেশ্বৰ। মৰ্ত্যৰ মানৱে এইজন ঈশ্বৰক কোৱাৰ যেন এক ব্যৱস্থা ৰচনা হ'ল। জগতৰ ঈশ্বৰে তথাস্তু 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 বুলি 3 বাৰ আশীৰ্বাদ দি দিলে। সেইবাবে প্ৰথমবাৰ ব্ৰহ্মলোকত ঈশ্বৰ জন্ম হ'ল হৰি ৰূপেৰে। সেইবাৰ তেওঁৰ নাম হ'ল পিঞ্চি গৰ্ভা। সেইবাৰ জগতৰ ঈশ্বৰে যেতিয়া আকৌ তেওঁ লীলা শেষ কৰিলে, দ্বিতীয়বাৰ সুতপা প্ৰজাপতি স্বৰ্গত জন্ম হ'ল কশ্যপ ৰূপেৰে আৰু পিঞ্চি নামৰ দেৱীগৰাকী জন্ম হ'ল অদিতি ৰূপেৰে। এই অদিতি আৰু কশ্যপৰ সন্তান হৈ 2 নম্বৰবাৰ জগতৰ ঈশ্বৰ স্বৰ্গত আৱিৰ্ভাৱ হ'ল, তেওঁৰ নাম বামন ৰূপে। 3 নম্বৰবাৰ এই মৰ্ত্যত এই ভূমিভাগত সুৰসেনৰ পুত্ৰ হৈ জন্ম ল'লেহি বহুদেৱে, আৰু কংসৰ ভগ্নী হিচাপে জন্ম ল'লেহি দৈৱকী। এই দৈৱকী আৰু বহুদেৱ দুয়োজনৰ সন্তান হিচাপে এই মৰ্ত্যত এই ভূমিভাগত জগতক পবিত্ৰ কৰিবৰ নিমিত্তে, পাপী তাপী সমস্তকে মুক্ত কৰিবৰ নিমিত্তে, অজ্ঞান অবিদ্যাৰ বন্ধনৰ পৰা, অন্ধকাৰৰ পৰা জগতৰ ঈশ্বৰ কৃষ্ণৰ পৰমাত্মাৰ পৰম দিব্য দৰ্শনক সকলোকে দৰ্শন কৰাই দিবৰ কাৰণে যোগেশ্বৰ কৃষ্ণই জন্ম ল'লেহি। জগতৰ ঈশ্বৰ কৃষ্ণইনো কিয় অৱতাৰ ধাৰণ কৰে এই সম্পৰ্কে গীতাৰ জ্ঞান যুগতো তেওঁ অৰ্জুনক এনেদৰে কৈছে, য়দা হি ধৰ্মস্য গ্লানি ভৱতি ভাৰত অভ্যুত্থানম ধৰ্মস্য তদাত্মনম সৃজমহম পৰিত্ৰাণায় সাধুনাম বিনাশায় দুষ্কৃতম ধৰ্ম সংস্থাপনাত্ৰয়ে সম্ভমামি যুগে যুগে। এই ভূমিভাগত জগতৰ ঈশ্বৰ কৃষ্ণই বিশেষত 3টা উদ্দেশ্য আগত ৰাখি তেওঁ জন্ম লৈছিল। প্ৰথম উদ্দেশ্য অধৰ্মক বিনাশ কৰা, অধৰ্ম অন্যায় এইবিলাকক নাশ কৰা। কুৰুক্ষেত্ৰৰ যুদ্ধৰ যোগেদি তেওঁ এই কাৰ্য অতি দক্ষতাৰে সৈতে সম্পাদন কৰিলে আৰু শেষত সমস্ত যদুকুলকে তেওঁ প্ৰভাস তীৰ্থত নি সমস্তখিনিকে তেওঁ তিলিন নিয়ালে। জগতৰ ঈশ্বৰ কৃষ্ণ এই ভূমিভাগত অৱতাৰ লোৱাৰ কাৰণ হ'ল এই ভূমিভাগক পবিত্ৰ কৰা, এই ভূমিভাগত থকা অধৰ্ম অন্যায় এইবিলাকক নাইকিয়া কৰি সাধুসন্ত মহন্তসকলক যাতে শান্তিৰে প্ৰতিপালন কৰাৰ ব্যৱস্থা হয়, সেইটো কাৰণে পৰিত্ৰাণায় সাধুনাম, সাধুসকলক যাতে দুখ কষ্টৰ পৰা মুক্ত কৰিব পৰা যায়,
সেই উদ্দেশ্যে যে জগতৰ ঈশ্বৰ কৃষ্ণই এই ভূমিভাগত অৱতাৰ লয়, এই ভূমিভাগক পবিত্ৰ কৰি দুষ্কৃতিক বিনাশ কৰি সুসংস্কৃতি সৎধৰ্ম প্ৰৱৰ্তন কৰি জগতৰ ঈশ্বৰে কৃষ্ণৰূপেৰে এই পৃথিৱীত অৱতাৰ লৈ সমস্ত জীৱৰ প্ৰতি প্ৰেম দয়া আৰু কৰুণা এই ভাৱকেই যেন সমস্তৰ নামত বিলাবলৈ তেওঁ যত্ন কৰিলে। জগতৰ ঈশ্বৰ কৃষ্ণ হ'ল প্ৰেম অৱতাৰ, সমস্ত জীৱৰ প্ৰতি প্ৰেম, সমস্তৰে প্ৰতি নিষ্কাম প্ৰেম জগতৰ ঈশ্বৰ কৃষ্ণই নিজে কৰি দেখুৱালে। সেইবাবে জগতৰ ঈশ্বৰ কৃষ্ণই এই মৰ্ত্যত মানৱ ৰূপেৰে জন্ম লৈছিলে। তেওঁ পৰম পবিত্ৰ দিব্য জ্ঞান ভক্তি আৰু বৈৰাগ্যক দান কৰি সমস্ত জীৱকেই জীৱৰ মায়াৰ বন্ধনৰ পৰা মুক্ত কৰি সমস্তকেই যাতে পৰমাত্মিক ধামত বিলীন কৰি দিব পৰা যায়, এই উদ্দেশ্যে এই ভূমিক পবিত্ৰ কৰিবলৈ, এই পৃথিৱীক পাপৰ পৰা মুক্ত কৰিবলৈ, এই পৃথিৱীত থকা অধৰ্ম আৰু অন্যায় বিনাশ কৰিবলৈ জগতৰ ঈশ্বৰে এই ভূমিভাগত জন্ম লৈছিলে। তেওঁ পৰম পবিত্ৰ লীলাৰ যোগেদি পৃথিৱীখনক পুণ্যশালী কৰি ৰাখিবৰ কাৰণে। সেইবাবেই ভাগৱতৰ দশম স্কন্ধই আমাক জনালে যে জগতৰ ঈশ্বৰে এই মৰ্ত্যত অৱতাৰ লৈ মৰ্ত্যত সৃষ্টি হোৱা পাপ তাপ কলি কণ্ডল সমস্তখিনিকেই যেন তেওঁ লীলাৰ যোগেদি বিনাশ কৰিব বিচাৰিছে। কৃষ্ণ